মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। আজি মই বৰা চাউলৰ জলপানৰ এটা ৰেচিপি লৈ আহিছোঁ। তেনেহলে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। জলপানৰ বাবে মই লৈছোঁ 1 কাপ বৰা চাউল, অকণমান গুড় ৰুকি লোৱা, 1 টেবুল চামুচ ঘিউ আৰু 2টা ইলাচি আৰু 2টা দালচেনি। এতিয়া মই গেছ অন কৰি ইয়াতে মই প্ৰেচাৰ কুকাৰটো বহাই দিছোঁ। আজি মই কুকাৰত বনাইছোঁ। ইয়াতে এতিয়া মই ঘিউখিনি দিছোঁ। ঘিউখিনি গৰম প্ৰায় হৈছে। এইখিনি গৰম হোৱাৰ পিছত ইয়াতে মই ইলাচি আৰু দালচেনিকেইটা দি দিছোঁ। এইকেইটা অকণমান ভালদৰে লৰাই ল'ম। এতিয়া মই ইয়াতে চাউলখিনি যোগ কৰি দিম। এই চাউলখিনি মই ভালদৰে ধুই 3-4 ঘণ্টাৰ বাবে পানীত তিয়াই থৈছিলোঁ আৰু তাৰপিছত মই ভালদৰে টুকি ল'লোঁ। মন কৰিব যাতে চাউলখিনিত কোনো ধৰণৰ পানী নাথাকে। চাউলখিনি আৰু যিমানেই জৰজৰীয়া হ'ব আপোনাৰ জলপানখিনিও সিমানে ধুনীয়া হ'ব। এইখিনি এতিয়া মই ভালদৰে লৰাই ল'ম। মই গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিছোঁ। যিহেতু বৰা চাউল অকণমান আঠাজাতীয় হয় সেইবাবে মই গেছৰ ফ্লেমটো হাই কৰা নাই বা নৰ্মেলতো ৰখা নাই, একেবাৰে ল' কৰি ৰাখিছোঁ। যিহেতু মোৰ অকণমান অকণমান লাগি ধৰিছেই সেইবাবে মই এনেদৰে লৰাই আছোঁ। এতিয়া ইয়াতে মই আগতে ৰুকি থোৱা গুড়খিনিও দি দিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিহলাই ল'ম। এইখিনি এতিয়া মই ভালদৰে মিহলাই ল'ম। গুড় আৰু চাউলখিনি মিহলি হোৱালৈকে মই এনেদৰে ভাজি থাকিম। প্ৰায় 5 মিনিটমান সময় ভজাৰ পাছত মোৰ চাউলৰ কালাৰটো এনেদৰে চেঞ্জ হ'বলৈ আৰম্ভ কৰিছে। যিহেতু ইয়াতে মই গুড় দিছিলোঁ, গুড়খিনি গলি যোৱাৰ কাৰণে চাউলৰ কালাৰটো এনেকুৱা হৈছে। এতিয়া মই ইয়াতে 1 কাপ কুহুমীয়া গৰম পানী যোগ কৰি দিম। কিয়নো মই চাউল 1 কাপ লৈছিলোঁ সেইকাৰণে মই পানীও 1 কাপেই ব্যৱহাৰ কৰিছোঁ। এতিয়া এইখিনি মই ভালদৰে মিহলাই ল'ম। তাৰপিছত কুকাৰৰ হাফৰখন মাৰি দিম আৰু মই গেছৰ ফ্লেমটো হাই কৰি দিম আৰু 1টা চিটি অহালৈকে মই এইখিনি কুক কৰি ল'ম। এটা চিটি মৰাৰ পিছত মই গেছৰ ফ্লেম অফ কৰি দিলোঁ আৰু কুকাৰটো ঠাণ্ডা হ'বৰ বাবে দিলোঁ। কুকাৰটো ঠাণ্ডা হোৱাৰ পিছত মই এইখিনি এটা বাউলত উলিয়াই লৈছোঁ আৰু গাৰ্নিচিঙৰ বাবে ওপৰতে মই অকণমান এলমণ্ড দি দিছোঁ। আজি মই এইখিনি দৈৰ লগত পৰিৱেশন কৰিছোঁ। বৰা চাউলৰ জলপান এনেদৰে দৈৰ লগত খাবলৈ খুবেই টেষ্টি হয়। আপোনালোকেও এবাৰ ট্ৰাই কৰি চাবচোন আৰু কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। মোৰ এই বৰা চাউলৰ জলপানৰ ৰেচিপিটো চাই যদি আপোনাৰ ভাল লাগিলে তেনেহ'লে মোৰ ভিডিঅ'টো লাইক এটা কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে আপোনালৈ বহুত বহুত ধন্যবাদ।